ওয়েলকাম ব্যাক টু মাই চ্যানেল স্টাডি উইথ দুলাল। নতুন দিনত নতুন এটা ভিডিও, নতুন এটা টপিকৰ ওপৰত আজিৰ টপিকত আমি কথা পাতিম নিউ বুকস। যিমানখিনি 2019, 2020, 2021ত যিমানখিনি মোষ্ট ইম্পৰ্টেণ্ট বুকস আছে কাৰেণ্ট এফেয়াৰৰ, গোটেইখিনি বুকস মই আজি আপোনালোকৰ আগত ডিছকাছ কৰিম। আৰু গোটেইখিনি মোষ্ট ইম্পৰ্টেণ্ট বুকস হয়। যদি আপোনালোকে এইখিনি বুকস ভালকৈ পঢ়ে, আপোনালোকে ইয়াৰ পৰা এক্সামত কোৱেশ্যন পোৱাৰ খুবেই চান্স আছে। তো আপুনি যদি আমাৰ চেনেল প্ৰথমবাৰৰ পৰা ভিজিট কৰিছে, তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহলে বলক আজি আমাৰ ভিডিঅটো আৰম্ভ কৰো। তো প্ৰথমটো বুক দি আছে ইয়াতে দা বেটল অফ পিলংগিং, শশী থৰুৰ। শশী থৰুৰ ৰাইটাৰটো বহুত ইম্পৰ্টেণ্ট ৰাইটাৰ হয় আৰু এইটো ৰাইটাৰৰ বহুতো বুকছ এক্সামত কুৱেশ্যনত অহা দেখা পোৱা গৈছে। নেক্সট বুক হৈছে হোৱাই এম এ হিন্দু, শশী থৰুৰ। এ প্ৰমিছ লেণ্ড, বৰাক ওবামা। তো বৰাক ওবামাৰ কিতাপখিনি বহুত ইম্পৰ্টেণ্ট হয়। যিমানখিনি বৰাক ওবামাই কিতাপ লিখিছে আপোনালোকে ভালকৈ চাই ল'ব। নেক্সট পেজ দিয়া আছে হোম ইন দ্য ৱৰ্ল্ড, অমৃতা সেন। অমৃতা সেনৰ বিষয়ে আপোনালোকে জানেই, যিজন ব্যক্তিয়ে মানে নোবেল প্ৰাইজ পাবলৈ সক্ষম হৈছে, তেওঁলোকৰ বিষয়ে মই অলৰেডি নোবেল প্ৰাইজত আপোনালোকক ডিছকাছ কৰিছো। যদি ভিডিঅ'টো চোৱা নাই, নোবেল প্ৰাইজ ভিডিঅ'টো আপোনালোকে চাই ল'ব। নেক্সট বুক হৈছে অল টাইম ফেভৰেট ফৰ চিলড্ৰেন, ৰাস্কিন বণ্ড। ৰাস্কিন বণ্ড ৰাইটাৰটো বহুত ইম্পৰ্টেণ্ট ৰাইটাৰ হয়। ইয়াৰ এইখন ৰাইটাৰ বহুতো কুৱেশ্যন এক্সামত অহা দেখা পোৱা গৈছে। দ্য ইণ্ডিয়া ষ্টৰী, বিমল জালান। আই এম না মাচিহা, মিনা লায়াৰ, মিনা আয়াৰ, ঠিক আছে। দ্য আৰ্থ স্পিনাৰ, অনুৰাধা ৰয়। দ্য লাইট অফ এছিয়া, জয়ৰাম ৰমেশ। দ্য ষ্ট্ৰাগল অফ ফৰ ইণ্ডিয়া চোল, শশী থৰুৰ। ফ'ৰ হাণ্ড্ৰেড ডেজ, চেতন ভগত। তো 400 ডেজ বুকসটো বহুত ইম্পৰ্টেণ্ট বুকস হয়। এইটো বুকস এক্সামত বহুতো বাৰ আহি গৈছে, ঠিক আছে। দ্য হিন্দু ৱে, শশী থৰুৰ। কৰীণা কাপুৰ খান প্ৰেগনেঞ্চি, কৰীণা কাপুৰ খান খান কাপুৰে সেইজনে লিখিছে। তো আপুনি কৰীণা কাপুৰ চিনিয়ে পায়, যিজনে এক্ট্ৰেছ হয়। লেংগুৱেজ অফ ট্ৰুথ, চলমান ৰুজদি। চলমান ৰুজদিৰ যিমানখিনি বুকছ আছে আপোনালোকে ভালকৈ পঢ়ি ল'ব। চলমান ৰুজদি ৰাইটাৰটো বহুত ইম্পৰ্টেণ্ট ৰাইটাৰ হয়। ব্লিপ হোৱাট লাইফ ইন ক্ৰিকেট টট মি, সুৰেশ ৰাইনা। তেওঁ লিখিছে ইটছ ৱাণ্ডাৰফুল লাইফ, ৰাস্কিন বণ্ড। তো এইটো ৰাস্কিন বণ্ডে লিখিছে। তো নেক্সট চাওঁ আমি। নেক্সট দি আছে আপোনাৰ ইণ্ডিয়াজ পাৱাৰ ইলাইট ক্লাছ কাষ্ট এণ্ড কালচাৰেল ৰিভলিউচন, সঞ্জয় বৰুৱাই এইটো লিখিছে। নেক্সট দিছে দ্য ক্ৰিছমাছ স্পিট, জে কে ৰাউলিঙে লিখিছে। হুৱেৰ এবাউট, মানে জাম্পা লাহৰীয়ে লিখিছে। আন প্ৰিচ প্ৰিয়ংকা চাপ্ৰাই লিখিছে। ওৱান এৰেঞ্জ মেৰিজ মাৰ্ডাৰ, চেতন ভগতে লিখিছে। এইটো ৰাইটাৰ বহুত ইম্পৰ্টেণ্ট হয়। এই ছং অফ ইণ্ডিয়া ৰাস্কিন বণ্ডে লিখিছে। আজাদী অৰুন্ধতী ৰয়। তো অৰুন্ধতী ৰয় এনেকুৱা এখন ফেমাছ ৰাইটাৰ, যিজন ফেমাছ ৰাইটাৰৰ বুকছ যদি এশটা এক্সাম পাতে, তাৰে আপোনাৰ 30টা এক্সামতে অৰুন্ধতী ৰয়ৰ পৰা বুকছত কুৱেশ্যন আপুনি 100% পাবই পাব। তো অৰুন্ধতী ৰয়ৰ যিমানখিনি বুকছ আছে আপোনালোকে ভালকৈ পঢ়ি ল'ব, বহুত ইম্পৰ্টেণ্ট হয় অৰুন্ধতী ৰয়। আৰু এজনে ব্যক্তি, যিজন ব্যক্তি মানে বোকাৰ পুৰস্কাৰ পাবলৈ হৈছে, মেন বোকাৰ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। তো ভাবি চাওক কিমান ইম্পৰ্টেণ্ট হয় এজন ৰাইটাৰ। তো এজন ৰাইটাৰ যিমানখিনি ইম্পৰ্টেণ্ট বুকছ আছে আপোনালোকে ভালকৈ পঢ়ি ল'ব। নেক্সট কুৱেশ্যন আছে বাই বাই কৰোণা, ডক্টৰ প্ৰদীপ কুমাৰ শ্ৰীবাস্তৱে লিখিছে। তো ভাবক বাই বাই কৰোণা, যিহেতু এইটো কৰোণাৰ সময় চলি আছে, তো এইটো বুকছ কিমান ইম্পৰ্টেণ্ট হ'ব পাৰে আপুনি ইমানে ক'ব নোৱাৰে। বহুত ইম্পৰ্টেণ্ট হয় আৰু বহুত ফেমাছ ডক্টৰ হয় এইটো। তো ইয়াৰ বিষয়ে যদি আপুনি জানিব বিচাৰে, আপুনি ইউটিউবত চাৰ্চ কৰি বা গুগলত চাৰ্চ কৰি জানি ল'ব ডক্টৰ প্ৰদীপ কুমাৰ শ্ৰীবাস্তৱৰ বিষয়ে। নেক্সট কুৱেশ্যন আছে নেক্সট বুক হৈছে দ্য ইন গেম, এইটো হৈছে বুকছ। আৰু আমি ইপিনে চাইডে লিখিছো ৰাইটাৰৰ নাম আৰু একপিনে চাইডে লিখিছো বুকছৰ নাম। দ্য ইন গেম হৈছে হুছেইন জাইদি, এইখনত বহুত ফেমাছ ৰাইটাৰ হয়। তো ইয়াৰ বিষয়ে যিমানখিনি বুকছ আছে, আগৰ যিমানখিনি লিখিছে সেইখিনি চাই ল'ব। এই বুকেট অফ ফলোৱাৰ, ডক্টৰ কৃষ্ণা ছাক্সেনাই লিখিছে। ইয়াৰ বুক চেট ৰজনে লিখিছে। নেক্সট আছে দ্য স্বচ্ছ ভাৰত ক্ৰান্তি, গজেন্দ্ৰ সিং স্মৃতি ইৰাণীয়ে লিখিছে। গ্ৰীণ লাইট আথে এম চি কানৱে এইটোৱে লিখিছে। নেক্সট দি আছে মাই লাইফ ইন ডিজাইন, গৌৰী খানে লিখিছে। অযোধ্যা মাধৱ ভাণ্ডাৰীয়ে লিখিছে। এমেজিং অযোধ্যা নীনা ৰায়ে লিখিছে। দ্য নভেল এ চুইটেবল বয়, বিক্ৰম শেঠে লিখিছে। গালিভাৰ্ছ ট্ৰেভেল, জনাথন স্বিফ্টে লিখিছে। জাংগল বুক, ৰাডিয়াট কিপলিং, এইটো বহুত ইম্পৰ্টেণ্ট বুকছ হয়, এইটো আপোনালোকে মনত ৰাখিব। দ্য চিটি অফ জয়, ডমিনি লেপিৰাই লিখিছে, এইটো ইম্পৰ্টেণ্ট হয়। তো আপুনি এই নোটছবিলাক আপোনালোকে নোটছ কৰি ল'ব, যাতে আপোনালোকে ৰিভিজন কৰোতে ইজি হয়, ঠিক আছে।
তো কুলি মুলকরাজ আনন্দে লিখিছে কুলি বুকসটো বহুত ইম্পৰ্টেণ্ট বুকস হয়, এইটো কুৱেশ্যনে বহুত বাৰ এক্সামত আহি ইব পৰা দেখা পোৱা গৈছে। তো মই আপোনালোকৰ যিমানখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ বুকস হয় মই গোটেইখিনি আপোনালোকৰ আগত ডিছকাছ কৰিলোঁ। যদি আপোনাৰ ভাগ্য ভাল থাকে তো এইখিনি পৰাই আপোনালোকে এক্সামত কুৱেশ্যন পাব বুলি মোৰ আশা। তো যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। এনেকৈ আমি কাৰেণ্ট এফেয়াৰ্ছৰ আপোনালোকৰ কাৰণে ডেইলি টপিক ওয়াইজ ভিডিঅ' এটাকৈ ডেইলি প্ৰভাইড কৰি থাকিম। তেনেহ'লে আজি ভিডিঅ'টো আমি ইয়াতে অন্ত কৰোঁ।